আজি ছাগলীকেইটা বন্ধুসকল বিক্ৰী কৰিম আৰু লগতে মানে গোটেইখিনি কথা দেখুৱাম আপোনালোকক। আৰু এতিয়া বৰ্তমান আছোঁ মই পথাৰত আৰু এইটো ছাগলীটো মোৰ প্ৰথম যেতিয়া ফাৰ্ম ষ্টাৰ্ট কৰিছিলোঁ তেতিয়াই লোৱা আছিলে। তো বহুতখিনি মানে বেয়াও লাগি আছে, গোটেইখিনি দেখুৱাম আপোনালোকক, শেষলৈকে চাব আৰু কেইটকাত বিক্ৰী কৰোঁ কি কথা গোটেইখিনি কথা জানি যাব, লগতে কিবা এটা ভাল লাগিব। নমস্কাৰ বন্ধুসকল, মানে আজি মানে মই 4টামান ছাগলী বিক্ৰী কৰিম, তাকে বেপাৰী মাতিছোঁ অলৰেডি। তো আহি আছে বেপাৰীকেইটা, তো কেইটকাত বিক্ৰী কৰোঁ কি কথা গোটেইখিনি কথা গম পাব, শেষলৈকে চাব লাগিব ভিডিঅ'টো, গোটেইখিনি কথা দেখুৱাম। আৰু লগতে মানে আজি কি হ'ল, গাহৰি মানে খাব মন গৈছে আৰু গাঁৱত ভাল এটা গাহৰি মাৰিছে, তাকে 2 কিলোমান লৈ আহোঁ। আপোনালোকে চাব ভিডিঅ'টো, আমাৰ গাঁৱলীয়া জেগাত কেনেকৈ গাহৰি মাৰে কি কথা অকণমান দেখুৱাম। তো গোটেইখিনি চাব আৰু শেষলৈকে ভিডিঅ'টো। কোনোবা যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো ক্লিক কৰি অল কৰি ৰাখিব, যাতে আহিবৰ কাৰণে নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাবৰ কাৰণে। আৰু এটা লগতে লাইক দবাব যদি ভিডিঅ'টো ভাল লাগে, আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। ঠিক আছে বন্ধুসকল, গোটেইখিনি শেষলৈকে চাওঁ। তো বৰ্তমান এতিয়া খুব কম সময়ৰ ভিতৰত দেখুৱাই দিছোঁ মই গাহৰিক চাফা কৰাটো অকণমান। আৰু মানে এইফালে দাদাজনক লগ পালোঁ, তো তাৰে গাহৰি আছিলে বৰ্তমান। তো লৈ যাম 2 কিলো আৰু স্পীডটিকে দেখুৱাই দিছোঁ, আপোনালোকে বেয়া নাপাব। আৰু ভিডিঅ'টো বহুত দীঘল হৈ যাব সেইকাৰণে মানে, তো কিছুমান মানে দীঘল ভিডিঅ' চাই ভাল নাপায় আৰু চেণ্ডেল টেণ্ডেল ছিঙি গ'ল লগতে। তো বৰ্তমান গেছ নাই, গেছ নোহোৱাকৈ আমি এনেকৈ খেৰেৰে জ্বলাইছোঁ আৰু ধুনীয়াকৈ এনেকৈ জ্বলালে মানে খাব। নমস্কাৰ বন্ধুসকল, আজি মানে মোৰ ছাগলী কেইটামান মানে বিক্ৰী কৰা হ'ল আৰু দাদা কেইজনক দিয়া হ'ল মানে। তো দেখুৱাই আছোঁ ছাগলীকেইটা ভালদৰে। ইয়াৰ ছাগলীকেইটা আমাৰ, এইটো দিছোঁ পহু কালাৰ, বহুত বঢ়িয়া কোৱালিটিৰ ছাগলী আছিলে। বহুত লোকে ভাবিব আমাক কেলৈ নক'লে বুলি। তো মানে এইকেইটা ছাগলী কিয় কাৰণে মই বিক্ৰী কৰিলোঁ, এই দুজনী যে দেখিছে ডাঙৰ ডাঙৰকেইটা, এইকেইটা মানে বুঢ়ী হ'ল আৰু বুঢ়ী হোৱাৰ কাৰণে মই বিক্ৰী দিলোঁ। আৰু অকল বুঢ়ী ছাগলী নিনিওঁ বুলি ক'লে মানে, তো সেইকাৰণে চিউৰি দুটা দি দিলোঁ। তো আপোনালোকে বেয়া নাপাব। দাদা ভাল লাগিছে, ভাল লাগিছে, একদম কম দামত দিয়া হ'ল ন, পানী ভাৱত, একদম পানী ভাৱত। তো আৰু এতিয়া মানে ইহঁতক কি ক'ম আৰু, আগৰ পৰা ছাগলী লৈ থাকে তো সেইকাৰণে দি দিলোঁ আৰু। তো আৰু কেতিয়াবা আহিব নেক্সট বাৰ। আহিব আহিব। এই পোৱালিটো থৈ যাওক, পোৱালিটো নিব নিদিওঁ, এইটো ক'ত দিম মই পোৱালিটো। ৰাখি দিয়ক। অঁ ঠিক আছে দে। তো আপোনালোকক দেখোঁতে কথাতে বহুত ফূৰ্তি নিচিনা লাগিছে, মোৰ কিন্তু একেবাৰে ফূৰ্তি লগা নাই। তো একদম মানে প্ৰথমৰ পৰা সেইটো ছাগলীটো পাই আহিছোঁ, বহুত মানে মোক টকা দিলে আজিলৈকে। তো মানে বহুত বেয়া লাগি আছে মনতে, এনেই মানে ফূৰ্তিৰে কথা পাতি আছোঁ বেপাৰীকেইটাৰ লগত। তো আপোনালোকে ভাবিছে হয়তো বহুত ফূৰ্তি হৈ আছে টকা পাই পেলাই বুলি। তো মোৰ মানে একেবাৰে দিবলৈ মন নাছিলে। তো সেই ছাগলীটো বুঢ়ী হোৱাৰ কাৰণে দিলোঁ, হ'লেও বুঢ়ী হ'লেও কি বঢ়িয়া এতিয়াও আপোনালোকে চাওক, ইমান ধুনীয়া এতিয়াও মানে চেহেৰা হৈ আছে বৰ্তমান। তো মানে ইয়াৰ পোৱালিকেইটা পাছলৈকে ভাল নহ'ব বুলি পেলাই মানে এতিয়া দি দিলোঁ। আৰু বহুত লোকে ভাবিব তেনেকুৱাকৈ আমাকে দিলে হয়, আমি ল'ব পাৰিলোঁহেঁতেন বুলি। তো তেনেকুৱাকৈ মই ঠগিব মন নাই মানে আপোনালোকক, তো সেইকাৰণে মানে আপোনালোকক মই দিয়া হোৱা নাই। আৰু গাখীৰ চাওক আপোনালোকে, ছাগলীকেইটাৰ কিমান ধুনীয়া আছিলে কোৱালিটি। তো সোনকালে মানে পোৱালিবোৰ ডাঙৰ হয়। তো আৰু কেতিয়াবা মই বিকিব থাকিলে আপোনালোকক দেখুৱাই দিম ভিডিঅ' এটাত, তেনেকুৱাকৈ ভিডিঅ' দি দিম, আপোনালোকে পাই যাব। সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব। এনেকুৱাকৈ বান্ধোতে মোৰ খুব বেয়া লাগিলে বন্ধুসকল। তো বন্ধুসকল যোৱাৰ আগতে অকণমান ছাগলীকেইটাক মৰম কৰি দিওঁ, আৰু খুব বেয়া লাগিছে কৈছোঁ নহয় অলপ আগতে। আৰু মানে কি ক'ম আৰু, তেনেকুৱা ছাগলী হয়তো নাপাম আৰু মানে, সেইকাৰণে মনটো খুব বেয়া লাগি আছে। তো আজি কি ক'ম আৰু, বহুত বেয়া লাগি আছে। জনাই দিওঁ যে এই কোলাজনীৰ যোনটো মাকটো, এইটো আৰু এইটো কোলাজনীৰ মাকটোক, আৰু এইটো আমাৰ পহু কালাৰ দুটাৰ মাকটোক মানে হেৰিত দিলোঁ 8,200 টকাত। আৰু যিটো নেকি ক'লা আছিলে, ক'লা ছাগলী এটা চিউৰি আছিলে, আৰু এটা যে আছিলে বগা, তো সেইটো দিলোঁ 5,500 টকাত। ক'লাটো দিলে 3,000, আৰু মানে এইটো যোনটো আপোনাৰ বগাটো সেইটো দিলে 2,500 টকা। তো টোটেল হ'ল 13,700 টকা। তো ইমান দামতে দিলোঁ, বেছি পোৱা নাই। তো মানে তেনেকুৱাকৈ দিলোঁ। আৰু এতিয়া বৰ্তমান ছাগলী আছে আৰু বেলেগত আছে। তো এইকেইটা পোৱালিকেইটাক মানে ইয়াতে মই অকণমান কঁঠাল পাত, আম পাত আৰু কিবা কিবি দিছিলোঁ তো খাবৰ কাৰণে। তো ইয়াত খাব আহিছিলে মানে পোৱালিকেইটা, আৰু বেলেগত ছাগলীবোৰ আছে, ঘাঁহ খাই আছে পথাৰত। দুজনীমান আহিলে গম পাই পেলাই। আজি মানে খুব কান্দি আছে ৰাতিটো, মানে একদম মাত চাত ভাঙি গ'ল ছাগলীকেইটা। তো বেয়াও লাগি আছে মোৰ, মানে প্ৰথম যোনটো নেকি কথাটো ক'লোৱে অলপ আগতে, প্ৰথম যোনটো নেকি মাক আনিছিলোঁ মই, তো সেইটো খুব বেয়া লাগি আছে মনটো। তো একচুৱেলি মানে মই আপোনালোকক জনাই দিলোঁ যে ছাগলটো বুঢ়ী হৈছিলে, সেইকাৰণে ছাগলটো তেনেকুৱাকৈ কম দামত দিব লগা হ'ল। তো বন্ধুসকল যি কি নহওক, ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু অকণমান চাওক, তেনেকুৱাই আৰু। চাওক বন্ধুসকল, ছাগলীকেইটা মাকক বিচাৰি কেনেকুৱাকৈ কান্দি আছে, ইফালে সিফালে।
বহুত বেয়া লাগি আছে বৰ্তমান, কি ক'ম আৰু হ'লেও দিবই লাগিব। তো আৰু নেক্সটবাৰ যদি ৰাখি দিওঁ তেনেকৈ গাভিনী হৈ যাব আৰু তেতিয়া দিব বেয়া লাগিব, আৰু সেইকাৰণে মানে তেনেকুৱাকৈ দিয়া হ'ল। আপোনালোকে ভুল নুবুজিব, সৰুতে ছাগলীকেইটাক দি দিল বুলি পেলাই। তো কি ক'ম বন্ধুসকল, আৰু নেক্সট ভিডিঅ' আহি আছে, আপোনালোকে চাব সকলোৱে। আৰু বহুত আপোনালোকে যদি ভাল লাগিছে ভিডিঅ'টো চাই কমেণ্ট এটা কৰিব। আৰু যদি কাৰোবাৰ তেনেকুৱাকৈ ভাল বিটেল ছাগলী আছে আমাৰ গোলাঘাট সৰু পথাৰ আৰু বড় পথাৰ, তেনেকুৱাকৈ আপোনালোকে কণ্টেক্ট কৰি মোক জনাব। আৰু ৰাতি হৈ গ'ল ভিডিঅ'টো। তো ভিডিঅ'টো বন্ধুসকল আজিলৈ ইমানেই আছিল। সকলোকে চবেই ধন্যবাদ, থেংক ইউ, আৰু সকলোকে বাই বাই। লগ পাইছোঁ নেক্সট ভিডিঅ'ত, নতুন এটা ভিডিঅ'ত। আজিলৈ ইমানে, এইছোঁ দিয়া, বাই বাই।